2024 চনত অসমৰ খাদ্য ৰসিকসকলৰ বাবে আছে এটা বিশেষ খবৰ। খাই ভাল পোৱা লোকসকলৰ বাবে এই বিশেষ খবৰ। আৰু 2024 চন এটা বিশেষ বৰ্ষ হ'ব খাদ্য ৰসিকসকলৰ বাবে, বিশেষকৈ উত্তৰ ভাৰতৰ বাবে, অসমৰ খাদ্য ৰসিকসকলৰ বাবে। আৰু 2024 বৰ্ষটো অসমৰ খাদ্য ৰসিকসকলৰ বাবে সমান্তৰালকৈ পূব ভাৰতৰ খাদ্য ৰসিকসকলৰ বাবে এটা বিশেষ বৰ্ষ হ'বলৈ গৈ আছে। কাৰণ অসমৰ খাদ্য ৰসিক তথা পূব ভাৰতৰ খাদ্য ৰসিকসকলে এটা বিশেষ তথা বিৰল অভিজ্ঞতা লাভ কৰিব খাদ্য খোৱাৰ ক্ষেত্ৰত। বিশেষকৈ খাদ্য ৰসিকসকলে বিভিন্ন ধৰণৰ কুইজিনৰ অভিজ্ঞতা সংগ্ৰহ কৰিবলৈ বা অভিজ্ঞতা লাভ কৰিবলৈ সদায় আগ্ৰহী হৈ থাকে। আৰু তেনে এক মাল্টি কুইজিন ফাইন ডাইন এৰিয়া আহি আছে আপোনাৰ ওচৰলৈ, আহি আছে অসমলৈ, আহি আছে শিৱসাগৰলৈ। হয়, আৰু এই মাল্টি কুইজিন ফাইন ডাইন এৰিয়া হিচাপে আহি আছে এখন এৰোপ্লেণ্ট। আপুনি ঠিকেই শুনিছে, এতিয়া এৰোপ্লেনত আপুনি লাভ কৰিব এনে মাল্টি কুইজিনৰ অভিজ্ঞতা, মাল্টি কুইজিনৰ এক্সপিৰিয়েঞ্চ লাভ কৰিবলৈ সাজু হওক আপুনিও। উইংছ অৱ হাজৰিকা নামেৰে আহি আছে এখন এৰোপ্লেণ্ট ৰেষ্টুৰেণ্ট। 2024 চনৰ জানুৱাৰী মাহৰ পহিলা ভাগতে এই ৰেষ্টুৰেণ্টখন আহি পাব শিৱসাগৰলৈ। শিৱসাগৰত স্থাপন কৰা হ'ব এই বিশেষ ৰেষ্টুৰেণ্টখন, যি ৰেষ্টুৰেণ্টৰ জৰিয়তে আপুনি লাভ কৰিব এৰোপ্লেনত বহি খাদ্য গ্ৰহণ কৰাৰ বিশেষ জ্যোতি বা বিশেষ অভিজ্ঞতা। আৰু এয়া হ'ব পূব ভাৰতৰ প্ৰথমখন এৰোপ্লেণ্ট ৰেষ্টুৰেণ্ট। অসমৰ ঐতিহাসিক শিৱসাগৰত অৱতৰণ কৰিব অতি শীঘ্ৰেই পূব ভাৰতৰ, উত্তৰ পূব ভাৰতৰ প্ৰথমখন এৰোপ্লেণ্ট ৰেষ্টুৰেণ্টে। ঐতিহাসিক শিৱসাগৰ জিলাত উত্তৰ পূব ভাৰতৰ প্ৰথমখন এৰোপ্লেণ্ট ৰেষ্টুৰেণ্ট অৱতৰণ কৰিব আৰু তাৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰা হৈছে। এয়াৰ ইণ্ডিয়াৰ অৱসৰপ্ৰাপ্ত এখন এয়াৰবাছ 320 এই এয়াৰবাছখনক ন ৰূপত সজাই পৰাই তোলা হৈছে। ফ্লাইং অফ হাজৰিকা নামেৰে নামাকৰণ কৰা হৈছে এই এয়াৰবাছখন। ইতিমধ্যে মুম্বাইৰ পৰা অসমলৈ যাত্ৰা কৰা এই এয়াৰবাছখন আহি পাইছে ইন্দোৰ। 100 ফুট দৈৰ্ঘ্যৰ এখন ট্ৰেইলাৰে কঢ়িয়াই আনিছে 118 ফুট দীঘল এই এয়াৰবাছখন, যিখনক উইং অফ হাজৰিকা নামেৰে নামাকৰণ কৰা হ'ব। শিৱসাগৰত জানুৱাৰী মাহত মুকলি কৰা হ'ব খাদ্য ৰসিকসকলৰ বাবে এই বিশেষ ৰেষ্টুৰেণ্টখন। 100 ফুট দীঘল ট্ৰেইলাৰেৰে কঢ়িয়াই অনা 118 ফুট দীঘল এই এয়াৰবাছখন কেনেদৰে শিৱসাগৰ পাব, এই ক্ষেত্ৰত কিছু চিন্তাও ব্যক্ত কৰিছে এই এয়াৰবাছখনৰ স্বত্বাধিকাৰী তথা এৰোপ্লেন ৰেষ্টুৰেণ্টখনৰ স্বত্বাধিকাৰী হৰিপ্ৰসন্ন হাজৰিকাই। কাৰণ কাজিৰঙাৰ মাজেৰে কেনেদৰে পাৰ হৈ যাব এই পথছোৱা, তাকে লৈ কিছু সন্দিহান হৈ পৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত কিছু বিকল্প পথৰো চিন্তা কৰা হৈছে। গতিকে লখিমপুৰ হৈ ডিব্ৰুগড় হৈ পথৰ সলনি কৰি শিৱসাগৰলৈ লৈ যোৱাৰ চিন্তা চৰ্চা কৰা হৈছে এই এয়াৰবাছখন। পিছে আপোনাৰো নিশ্চয় জানিবৰ মন যাব কিমান টকাত ক্ৰয় কৰিলে এই এয়াৰবাছখন হৰিপ্ৰসন্ন হাজৰিকাই। অৱশ্যে এই ক্ষেত্ৰত হাজৰিকাই কোনো কথা প্ৰকাশ কৰা নাই এতিয়াও কিমান টকাত ক্ৰয় কৰি আনিছে এই এয়াৰবাছখন। উল্লেখযোগ্য যে এইগৰাকী উদ্যমী হৰিপ্ৰসাদ হাজৰিকাৰ মনত সদায় শিপাই আছিল কিবা এটা ব্যতিক্ৰম কৰাৰ, কিবা এটা নতুন কৰাৰ। আৰু সেইবাবেই নতুন খাদ্যৰ অভিজ্ঞতা প্ৰদান কৰাৰ উদ্দেশ্যেৰে এনেকুৱা এটা পৰিকল্পনা তেওঁৰ মনলৈ আহিল আৰু সেইবাবেই এই ধৰণৰ এটা বিশেষ পদক্ষেপ হাতত লৈ এয়াৰবাছ ক্ৰয় কৰি শিৱসাগৰত স্থাপন কৰাৰ কথা তেওঁ চিন্তা কৰিলে আৰু সেই মৰ্মে এই এয়াৰবাছখন বৰ্তমান লৈ অনা হৈছে শিৱসাগৰ অভিমুখে। উল্লেখযোগ্য যে গুজৰাটতো একেই উদ্দেশ্যেৰে এখন বিমান ক্ৰয় কৰিছিল এজন ব্যৱসায়ীয়ে। 1,40,00,000 টকাত ক্ৰয় কৰিছিল সেই বিমানখন। এয়াৰক্ৰাফ্ট ৰেষ্টুৰেণ্টখনত প্ৰকৃত বিমানৰ আসনত বহিব পৰা অভিজ্ঞতা থাকিব লাগিব, লগতে যিসকলে ছাৰ্ভ কৰিব খাদ্য সামগ্ৰী ক্ৰেবিন ক্ৰুৰ দৰে সাজ পোছাক পৰিধান কৰি এটা মনোমোহা পৰিৱেশ দিবলৈ চেষ্টা কৰা হ'ব। কেবিন ক্ৰুৰ দৰেই যিসকল লোকে ছাৰ্ভ কৰিব সেই লোকসকলে বিমানৰ সম্পূৰ্ণ অভিজ্ঞতা প্ৰদান কৰিব খাদ্য ৰসিকসকলক, এক নতুন অভিজ্ঞতা দিব খাদ্য ৰসিকসকলক। উল্লেখযোগ্য যে সমগ্ৰ বিশ্বত এনে বিমান ৰেষ্টুৰেণ্ট আছে সৰ্বমুঠ 8খন, ইয়াৰে 5খনেই আছে ভাৰতত। আৰু এই তালিকাত সংযোজন হৈ আছে 2024 চনৰ জানুৱাৰী মাহৰ প্ৰথম ভাগতে আহিবলগীয়া এইখন এয়াৰবাছ ৰেষ্টুৰেণ্ট, এৰোপ্লেন ৰেষ্টুৰেণ্ট। পিছে হৰিপ্ৰসন্ন হাজৰিকাৰ মনলৈ এই ব্যতিক্ৰমী চিন্তা আহিল কেনেকৈ?
মাৰুথল ভ্ৰমণলৈ গৈছিল হৰিপ্ৰসন্ন হাজৰিকা। আৰু এই মাৰুথল ভ্ৰমণ কৰিবলৈ যোৱাৰ সময়তেই হৰিপ্ৰসন্ন হাজৰিকাই প্ৰত্যক্ষ কৰিছিল এনেকুৱা এখন এৰোপ্লেন ৰেষ্টুৰেণ্ট। আৰু সেই এৰোপ্লেন ৰেষ্টুৰেণ্টখনতে অভিজ্ঞতা লাভ কৰাৰ পিছতে তেওঁৰ মনলৈ আহিছিল সেই চিন্তা, আৰু সেই চিন্তাকে বাস্তৱ ৰূপ দিবলৈ অহৰহ তেওঁৰ মন ব্যাকুল হৈ আছিল। মাৰুথল ভ্ৰমণৰ সময়ত এয়াৰপ্লেন ৰেষ্টুৰেণ্ট দেখাৰ পিছৰে পৰাই কেতিয়াও তেওঁ আৰু পিছলৈ ঘূৰি চোৱা নাই, আৰু যাৰ বাবে তেওঁ এই পদক্ষেপ গ্ৰহণ কৰিলে। আৰু জানিব পৰা অনুসৰি বিমানখনত ইঞ্জিনৰ বাহিৰে ইয়াৰ হুইল আৰু ককপিট থাকিব লাগিব, দৰ্শকে যাতে প্ৰকৃত অনবোৰ্ড অভিজ্ঞতা অনুভৱ কৰিব পাৰে। আৰু সেইবাবেই এই পদক্ষেপ, লগতে ৰাজ্যৰ স্থানীয় যুৱক যুৱতীসকলে প্ৰস্তুত কৰা খাদ্য পৰিৱেশন কৰিব পাৰি সুন্দৰ ৰূপত, সেই কথাও তেওঁ মনলৈ আনিলে। আৰু যাতে স্থানীয় যুৱক যুৱতীক সংস্থাপন দিব পৰা যায় এই ৰেষ্টুৰেণ্টৰ জৰিয়তে, সেই সুচিন্তাও আহিল ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাৰ মনলৈ। উল্লেখযোগ্য যে এয়াৰ ইণ্ডিয়াৰ অৱসৰপ্ৰাপ্ত এনে কেইবাখনো এয়াৰ বাছে নতুন জীৱন লাভ কৰিছিল বা নতুন প্ৰাণ লাভ কৰিছিল। 2012 চনত দিল্লীৰ এজন স্ক্ৰেপ ডিলাৰে এয়াৰ ইণ্ডিয়াৰ পৰা প্ৰায় $24,000 A320 এখন এয়াৰবাছ ক্ৰয় কৰি ভাৰতীয় আধ্যাত্মিক গুৰু সাই বাবাৰ নামত নিবেদিত সংগ্ৰহালয়লৈ ৰূপান্তৰিত কৰিছিল। ইয়াৰ উপৰিও এয়াৰ ইণ্ডিয়াৰ আন এখন অৱসৰপ্ৰাপ্ত বিমান বেংগালুৰুত ক্ৰয় কৰা হৈছিল। বেংগালুৰুস্থিত এয়াৰপ্লেনৰ স্ক্ৰেপক থিম ৰেষ্টুৰেণ্টলৈ ৰূপান্তৰিত কৰিছিল এটা বিশেষজ্ঞ কোম্পানীয়ে। একেদৰে ভাৰতৰ আগশাৰীৰ ভেকচিন উৎপাদক কোম্পানী পুনেৰ ভাৰতীয় ছিৰাম ইনষ্টিটিউটত আন এখন A320 বিমানক বিলাসী অফিচ হিচাপে ৰূপান্তৰিত কৰা হৈছে। ইয়াৰ মালিক আদাৰ পুনাৱালাই ইয়াক এটা কৰ্মক্ষেত্ৰলৈ ৰূপান্তৰিত কৰিবলৈ প্ৰায় $10,00,000 ব্যয় কৰিছিল, য'ত এটা লাউঞ্জ, এটা বৰ্ডৰুম, আনকি এটা বেডৰুমো আছিল। উল্লেখযোগ্য যে গুৱাহাটী ৰেল ষ্টেচনলৈ আহি থকা ৰেল কম্পাৰ্টমেণ্টৰ ৰেষ্টুৰেণ্টখনৰ পিছতে এয়া হ'ব এয়াৰক্ৰাফ্ট ৰেষ্টুৰেণ্ট, এয়া হ'ব এৰোপ্লেন ৰেষ্টুৰেণ্ট, যি ৰেষ্টুৰেণ্টে খাদ্য ৰসিকসকলক দিব এটা নতুন অভিজ্ঞতা, এক মাৰ্জিত মাল্টি কুইজিন ফাইন ডাইন এৰিয়া প্ৰদান কৰিব খাদ্য ৰসিকসকলক, আৰু যাৰ বাবে এতিয়া অসমৰ ৰাইজে অধীৰ আগ্ৰহেৰে বাট চাই আছে এই বিশেষ ৰেষ্টুৰেণ্টখনত খাদ্যৰ অভিজ্ঞতা লাভ কৰিবলৈ। ব্যতিক্ৰমী এই চিন্তাৰ বাবে সকলোৱে অভিনন্দন জ্ঞাপন কৰিছে উদ্যমী হৰিপ্ৰসন্ন হাজৰিকাৰ।